মিছ অলিম্পিকা বৰুৱা, কথা দীপাংকৰ ডেকা, পাঠ কৃষ্ণৰাজ কাশ্যপ। তোমাৰ আঙুলিৰ স্পৰ্শত মই কোনোদিনেই মাতাল হোৱা নাই। অভিনয় প্ৰেমৰ চাকনৈয়াত মই কোনোদিনেই বন্দী হ'ব খোজা নাই। তথাপি মোৰ অচিনা দেশৰ সপোনবোৰত কিছু সপোনে ঢৌ খেলে। নিঃশব্দ সময়বোৰেও নিসংগতাৰ সংগী হ'ব খোজে। মই আজিও মৰম আকলোৱা। নৰিয়াত পৰি থকা আইৰ মৰমবোৰ কেনে আছিল মই পাহৰিয়ে পেলালোঁ। কেতিয়াবা এনে লাগে যেন কোনোবাই ডাষ্টবিনত পেলাই দিয়া ময়ো এজন দুৰ্ভগীয়া শিশু, যাৰ মনত নাই সেই জন্মদিনৰ বিশেষ দিনটোৰ কথা। সেয়ে হয়তো বিচাৰি পাওঁ অভিনয় প্ৰেমৰ আচৰণত তোমাৰ আঙুলিৰ গোন্ধ। বাৰু বাদ দিয়া সেইবোৰ। ব'লা মিছ অলিম্পিকা বৰুৱা, আমি উভতি যাওঁ, এৰি যাওঁ এই পথ য'ত শূন্যতায়ো লগ এৰা দিয়ে। নিজান বননিত বহি নিয়ৰৰ ফুল তুলি কথা পাতিম দুই মিলি। মিছ অলিম্পিকা বৰুৱা, ব'লা। মিছ অলিম্পিকা বৰুৱা, মোক ভুল নুবুজিবা। ভাল পাওঁ বাবেইতো ক'লো হৃদয়ৰ পৰা। এই চোৱা সৌ আকাশলে কিদৰে সময়ৰ লগত সেমেকি উঠিছে। গধূলি হ'বই এতিয়া। নিজান ৰাতি আঙুলি মূৰত তৰা গণি গণি কোনোদিনেই হতাশ নহ'বা। বেদনাৰে ভৰা অতীতৰ পৃষ্ঠাবোৰ লুটিয়াই নাচাবা কাহানিও। বৰ কষ্ট পাবা। ব'লা মিছ অলিম্পিকা বৰুৱা, আমি উভতি যাওঁ। গধূলি হ'বই এতিয়া। ব'লা।